আপনার ভাগ্য ভাল আমাক নুপা হলে দিগদারে হল হেতেন ঠেলক আপনার তো আগতে আমার গাঁও দেখা নাই কি করব আইছিল বিহু বিহু আর অলপ দূরে ঠেলক বিহু মানে তোমালোকৰ গাঁও বিহু দল নহলে আমার চহৰৰ বিহুয়ে নহয় নহয় এহে ঢুলিয়া লুহিত বৰুৱাক লগ ধৰি আহিলো কি কি বুলি কলে যাও বুলি কৈছে এডভান্স দি থৈ আহিছো আখৰা আৰম্ভ কৰিব হেনো বিহুৰ আখৰা কৰিবলৈ অলপ আহল বহল ঠাই হলে ভাল গিৰিমতকে বহল ঠাই কত পাবি নে কি কও হব হব দে কিয় নহব বিহুৰ আখৰা কৰিবলৈ ষ্টেজখন আছেই নহয় থেইত ইমান মুকলিকে আখৰা কৰিব পাৰি নেকি মণিহে দোকানৰ চাপ চেম্প জিলিকা দি নাচনী কেইজনো দেখোন জিলিকি থাকিব তেতিয়া ভালে হব বিহু দলৰ এডভান্টেজ বেলেগে নালাগে তোৰ যে আৰু কথা এতিয়া বল গিৰিমতকে ঠিক কৰি থওঁ ঠেল ঠেল গাড়ীয়ে ঠেল সিফালে লোহিতা অকলে ধুলব যে নাচনী নচুৱাই সেইটো কেনেকে হব আমি বোৰ কলে গলো সি আমাক দস্তুবত খবৰ দিব লাগিব ইমান লালকে খবৰ দিব পাৰি নেকি খবৰ দিয়াৰ ভিতৰত মাত্ৰ নাচনী দুজনীক খবৰ দিছো ননদকো খবৰটো দিবি নহলে পাছত সিহঁতে হুলস্থুল কৰিব জানা নহয় তাৰ লগত কোন থাকে মোৰ নাম বুবু কিয় লাগে আপোনাক মোৰ নামটো নহয় শুন আকৌ অকমান ঠেলি দিয়াচোন তেতিয়াহে হব বাদ দিয়ক আগতে আপুনি যন্ত্ৰপাতিবোৰ ঠিক কৰি লওক বাবা তোমাৰ খং উঠিছে নাই উঠা ভাবিছো বেপাৰীবোৰ টানলৈ বুলি আমাৰ ইয়াৰ পৰা জলকীয়া বেঙেনা ৰঙালাও ঢেঁকীয়াসকলকে নিয়ে থাকে এতিয়া নাচনী কেইজনীকো নিলে নহয়হে যেন হেৰি এই ভাইটি দাদা নহব বুইছে আপুনি আহকচোন ঠেলা এটা মাৰিয়ে গোৱাটো পাৰ কৰা দিয়ক আহক না আহকচোন ঐ বুবু বল বল ঠেলা এটা মাৰি দিয়া আকো এইটো কম মানুহ নহয় দে ইঞ্জিনে মাতৰ পিছত মুখৰ মাত দেখা নিদিয়াকে গল আরে মুখর মাতখার নিদিলি নাই আমার ফালে দেখুয়া বুড়া আঙুলি টুকা জোগাই থাকে যাচুন মনটুকে ভাল লাগিব সালা ওই কটা খাই পাত ফলার জাত বিহু গ্রুপ নিবল আহিবি নহয় তেতিয়া ডিম বাপকে মজা দি বুড়ি মাক চিনি পোৱা নাই নহয় আসুন আজি ঘরলে পিছে বখলি আউনা নাই চাই থাক ও কইটি অকলে অকলে নো কাক গালি পাই আছে এ একেবারে বৰ পানী গেছাটো একো নজৰ নাই হলি এ বাঘৰ আজকাল খোৱাটো পোৱা পৰা নাই কৰবা দেখিছিল নেকি অতি নিচাই বাটা মই হব অ মই তাক লগে পোৱা নাই নহয় এতিয়া কাঠখিনি দেখাব লাগিছিল কোনে দেখুৱাব ঘৰখনত এতিয়া পুৰুষৰ নামত কিহে আছে কিহে কাঠ দেখুৱাব পাৰিব এ অৱশ্যে নাকেৰে শুনি চালে মই গম পাই যাম সেয়া গোবৰ কঠোৱালাই না বন তুমি তেতিয়াহ'লে ৰৈ থাকিব নালাগে কামত লাগি যাব ঠগিব নোৱাৰে সেইকাৰণেহে কৈছো হব বাৰু তই দেউতা ময়ো তহঁতৰ ঘৰত এপাক সোমাই যাওঁ নেকি কিয় পানী এগিলাচ খাম তহঁতৰ ঘৰৰ পানীবোৰ যে ইমান মিঠা বুবুৱাইটো প্ৰথমে কি বনাব কৈছিল টেবুল চকী নে দুৱাৰ খিৰিকী একোৱে কোৱা নাই নহয় তেতিয়াহ'লে কাঠবোৰ কি ঔষধ ফালিছ পঘা ধালে জোখ লৈ কাটি দিছো দীঘল হলে কাটি দিম চুটি হলে যোৱা দিম জয় বিশ্বকৰ্মা কি মইহে জানো এই মাক বাপেক নোহোৱা ল'ৰাটো মই ভূই মাক হৈ কেনেকে ডাঙৰ দীঘল কৰিছো কি ল'ৰা তই সূতাবোৰ চিঙি যোৱা হলে দেখা নাই খেদি আহিছে কোনে আইতাই ভালে পাইছো আৰু খেদিব লাগিছিল তই ইমান নিষ্ঠুৰ নে মোলৈতো বেয়া লগা নাই
বেয়া আইতাই ঠাইত মই হব লাগিছিল। ঐ তই পিছে পিছে কিয় আহি আছ? নহয় মানে তোৰ লগত কথা এটা আছিলো। কথা? তোৰ লগত কথা পতাতকৈ আমাৰ সেই ভুবুলা ছাগলীটোৰ লগত কথা পতাই ভাল। মুখখন কেনেকুৱা কৰে চাচোন, দেখিবলৈ মন নাযায়। তেতিয়াহলে তই কি এতিয়া মোক মাৰি পেলাবি নেকি? কি কলি? তোৰ হাতৰ পানী এগিলাচ নাখালে মই যে এতিয়া মৰিয়েই থাকিম। তোৰ দেখোন আজিকালি মোৰ ওচৰলৈ আহিলে বৰ ঘনে ঘনে পিয়া লাগে। জানো কি বেমাৰ হৈছে? ঠিক আছে ঠিক আছে বল। ঐ পিছুৱা পিছুৱা, পিছে পিছে নাহিবি, ঘৰত বুবু আৰু আইতা আছে। পানী বাল্টিত তুলি থৈছো, গাটো ধুই কিবা এটা খাই ল, আলুগুটি কেইটাও পুৰি থৈছো। আলুগুটি কেইটা পিটিকি, তাৰ অকণ আচাৰত তেল দি দিবি। ঐ দা, বস্তা এটা যে সৰিয়ে ভৰাই থোৱা আছিল নিগনি নোখোৱাতকৈ আছেনে? আছে, খাৰলি খাবলৈ থৈছো। খাৰলি খাবলৈ ইমান সৰিয়ে নালাগে, সৰিয়েখিনি ধুই ৰ'দত মেলি দে। কিয়? কাইলৈ নয়নদাৰ লগত মাৰোৱাৰী গোলালৈ যাম, তাত তেলখিনিও পেৰিয়ে আনিব পাৰিম। বিহুৰ পিঠা সেই তেলেৰে হ'ব। এই এতিয়া বিহু বিহু বুলি কৈ নাথাকিবি, চতৰ বিহুটো এতিয়া গাত লাগিব হোৱা নাই। এহ কিয় হোৱা নাই? বিহু দল বিচাৰি গাঁৱত মটৰ গাড়ী সোমাই আছে দেখোন। বাৰু নাই তুমি কাষতে মোক পাই সুধি।
তোর হাতের পানি গিলাস সচাকে যে কি মিঠা হব তো চাউল ধোয়া পানি ভাতর নিখনি দই গাখির পানির লগত মিলাই খালে মিঠা নহয় পারে না কি তোমালকে খসা কই কইছ না হয় খুড়িদো নহলে ন বাৰু ইমান দ বাত কৰিবে আহুনে মোৰ এখন বিশ্বাসই হোৱা নাই তাই যে কেনে কই তোমালকৰ লগত বিহু নাচিব নহয় আপুনি নিশ্চিন্ত থাকক আমি মানু দেখিলে চিনি পাও নহয় তাই নাচৰ প্ৰগ্ৰাম তোমালকে কৰবা দেখিছা নেকি হয় হয় খুড়িদো কৰ দেখিছা ডিষ্ট্ৰিক্ট লাইব্ৰেৰী হদ্ৰা নিত্তত তেতিয়া মনে মনে ভাবিছিলো এই ছোৱালীজনী কৰবাত লগ পালে আমাৰ লগত বিহু নচাৰ কথা কওঁ আপোনালোক এতিয়া আমাৰ ওচৰলৈ আহিলে যেতিয়া আৰু মুগাৰ মেখেলা চাদৰ গুঠোঁতে জোৰ নহয় জানো এৰুবা ৰুবা এওঁৰ লগতো কথাটো আলোচনা কৰোঁ আকৌ নোহোৱাটো নকৰিব আমি বহুত আশা কৰি আহিছো অৱশ্যে বিহু নাচৰ প্ৰতি তাইৰো আগ্ৰহ নথকাটো নহয় এসময় তাই খুব ভাল বিহু নাচিছিল নহয় কেইবা ঠাইতো বিহু কৰিও হৈছিল ইমান ধুনীয়া ছোৱালী বিহু কৰি নহলে আৰু কোন হব খুড়ীও তাইকো কথাটো কবা পিজি কমপ্লিট কৰাৰ পিছত এনজিঅ'টা কামো সম্ভালি আছে নহয় হয় নেকি বৰ ভাল কথা কি ভাল কথা বেয়া কথা কিয় নিজৰ ঘৰত দুৱাৰ খিৰিকি চিনাকি কাঠ নলগাই কোন নাম নুশুনা কাঠ লগাবলৈ আহিছে এই ইন্দ্ৰ কোটালে ৰক্ষা কৰিব নোৱাৰিব বহিয়া কথা কানি বিহু দল খোলে সেইবোৰ কথা মোক কি লাভ হ'ব মোৰতো বিহু নাচিবলৈ নিদিয়ে আনৰ কথা কি হয় নহয় নাজানো মোৰ ল'ৰাই কিন্তু বিহু নাচিবলৈ পাবই লাগিব কোন দুৰ্গা ককাইদেউ অঁ তাৰ গাত ৰান্ধা বটালি বান্ধি চুৱাব নালাগে মহিষ মোৰ দিনিচেহেৰা লোহিত কথাটো কগৈ আকৌ কওঁতে এপি জৰাসন্ধ বনাই দিম দে বুবু সেইটো কথা মই কবগৈ পাওঁ নেকি তেনেহলে কোনে কবগৈ অঁ তই আকৌ কথাটো গুৰুত্ব দি লচোন বুবু পাৰিলে বিহু নাচিবলৈ পাই যদি পাওঁ দুৱাৰ খিৰিকীৰ লগতে তোৰ আইতাই ভাত খাব পৰাকে বিয়া এখনো সাজি দিম ফি হ'ব দে তই এতিয়া কামত ধৰ লোহিতা কথাটো মই কম বাৰু ৰদটো বৰ চোকা এইক তোমালোককে গতালো মই অকমান টাউনৰ পৰা আহো ঘূৰি আহোঁতে এইক লৈ যাম হব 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 খুড়ীদেউ কিয় নহব মণিহাৰী দোকান এখন সন্মুখত ৰাখিবিচোন বাৰু কাৰণে কিবা এটা লৈ যাম হব দে তাইৰ বস্তু পইচাও মই দি দিম কিয় দিবি তই আজি বাইদেউ ক্ৰিমতে মাতা দিবি কাইলৈ চেণ্ডেল এযোৰ দিবি তাৰ পিছদিনা ছাতি এটা দিবি এনেকুৱা ছোৱালীক বস্তু দিয়াটো ভাল কথা নহয় ঠিক আছে ক্ৰীমৰ টেমা দিবলৈও নাই বাইৰক ফুচলাবলৈও নাই তই মোক সহায় কৰি দিয়াৰ কাৰণে এটকা এশ দিলোঁ যি কিনো কিনি থাক খালি দেৰি নকৰিবি সিফালে আখৰা আৰম্ভ হ'লেই চাগে নাই নাই আখৰা ক'ত আৰম্ভ কৰিব পাৰিছোঁ আমিতো তোমাৰ বাবেই ৰৈছোঁ দেউতাই গাড়ীখন অনাত দেৰি কৰিলে জানেনে মইতো কেতিয়াৰ পৰাই সাজু হৈ আছিলোঁ আপুনি কিন্তু মোক ভালকৈ শিকাব লাগিব দেই নোৱাৰিলে আকৌ লাজ পাম নহয় তুমি চিন্তাই নকৰিবা মই তোমাৰ ওচৰে ওচৰে থাকিমে নহয় Thank you.
চেঙিলিয়া দেহ মন উতলা মন উরু উরু করে ও জন্মনি বহাগর বিহুতে ও ফুলে বিহুতিকা দরে অসমর সুখে কোনে তোমার জন্মনি বুলি জানে কোমল কুহি পাতে কোপো ফুলে বিহুতিকা দরে অসমর সুখে কোনে তোমার জন্মনি বুলি জানে আখা মোর বুকুতে সপন দুসুকুতে সদায় জন্মনি হয়ে রোয়া সতিয়া মন উমি উমি জ্বলে ও জন্মনি যৌবনর কাঁদতে ও মন কুমলিয়া মন খাসতিয়া মন উমি উমি জ্বলে ও জন্মনি যৌবনর কাঁদতে ও তোমার মরম সেনে সদায় পানে একো কেনা লাগে দেহর হিরে হিরে কলি যাতে তোমার লিখা আছে তোমার মরম সেনে সদায় পানে কামনা মনতে ভরসা জীবনতে সদায় তুমি মোর হয়ে থাকা দশটা বজাত পোৱাকে নট নয় হ্যাঁ তোমাৰ মাহী ৰৈছেহি মাহত আহিলে নেকি অঁ আজিলে আহিছো তেন্তে তোমালোকৰ লগত আখৰা কৰি বিৰাট ভাল লাগিল দেই আমাৰ ভাল লাগিলে আহিছো ঠিক আছে বেগটো নহ'লে মই ল'লো দিয়া
নালাগে নালাগে, বেগটো তেনেই সৰু, মই ল'ব পাৰিম। পুৰি, আমাৰ লগত বিহুমাৰী কিবা অসুবিধা পাইছে নেকি? ইচ, কি যে কয়, কিয় পাম? কিবা অসুবিধা পালে মোক ক'বা। ভাইটি, আখৰা কেনেকুৱা চলিছে? বঢ়িয়া। কাইলৈ? ঠিক আজিৰ সময়তে। ঠিক আছে, আহিছো হা। হয়। সখী, এই এনেই ঢোল তালত হাৰ বহিব নালাগে, পুতেৰক মাতা, বিহু এপাক নচুৱাই থৈ যাওঁ। শুনটো, ৱা তাও আহিছে নহয়। মই গাই দিম নহয়, আৰম্ভ কৰ। ঐ গমাই কাঠয়ে দুৱাৰখন সাজি, ঐ ঐ ঐ বেকাকৈ মাৰিলো গজাল, ঐ বেকাকৈ মাৰিলো গজাল, তিনিদিন নহওঁতে ডালে আলে গম হৈ থাকিলে তুমি বিচাৰিলে মতা হাঁহে কণী নেপায় নহয়, মৰমেৰে লাহে লাহে তাৰ কঁকাল দেখিছানে নাই, কেইটা যে ভাঁজ, এই পেকিং গজাল মাৰি লৰচৰ কৰিব নোৱাৰা কৰি দিম, বাপেকে চিনি পোৱা নাই। তেনেহলে তাক কি কৰা, জন্মতি নিচিনা গৈ তোমাৰ হাততে মৰি থাকো, চাওঁ দাংটো কৰবাৰ। সখী, এই ল'ৰাক বুজাই লাভ নাই, সি বিহু নানাচে, থাকক। মই কি এনেই ঢোলতাল ভাড়া কৰি আনিলো, এই পদ্মেশ্বৰৰ বিহুত বলিয়া কৰিয়েই তাৰ মাকক মই ঘৰ সোমালো, এতিয়া সেই বাপেকৰ পুতেকে নাচিব নাজানো বুলি ক'লে মই কেনেকে মানি ল'ম হে? সিটো ননচাকৈ থকা নাই, নাচিছে। কথা হৈছে কি, তাৰ বিহু নাচটো ৰেল লাইনৰ ওপৰত মটৰ গাড়ী চলা নিচিনা হৈছে, মিলা নাই। ঢোল তাল লাগিলে কবা, ভাড়া চাৰা একো দিব নালাগে। ল'ৰাটোক বিহু শিকাম বুলি মোৰ এটা বৰ ডাঙৰ আশা আছিল বুইছা, কিন্তু নহ'ল। ঐ, ইহঁতৰ কাৰণে বাহিৰৰ মানুহবিলাকে সুবিধা ল'ব। কেইদিনমানৰ পাছত দেখিবা আমাৰ ইয়াত বিহু পাতিবলৈ বাংলাদেশৰ পৰা ভাড়া কৰি বিহু নাচিবলৈ ল'ৰা ছোৱালী আনিব লাগিব। এৰা, চালনী আম চালনী মাছ খাই খাই মানুহবোৰৰ মনবোৰো চালনী চালনী হৈ গৈছে নহয়। মই কিন্তু তোমাক কৈ থলো সখী, শাল কাঠ বুলি শিমলু কাঠৰ তক্তাত ৰান্দা মৰা ভকত মই কিন্তু নহয় দেই, জয় বিশ্বকৰ্মা। বুবু, ঐ বুবু, নন্দা ক'ৰ পৰা আহিলি? ঘৰৰ পৰা, বিহু ৰাখোৱালৈ যাওঁ। তই? আজি যোগেন্দ্ৰৰ বাপেকৰ শ্ৰাদ্ধ নহয় জানো, তালৈ যাওঁ। ঘৰৰ মূল মানুহ ময়ে, যেতিয়া যাবতো লাগিবই। ঐ, আজি অহা নাই নেকি? কোন? জয় বিশ্বকৰ্মা। কেনেকৈ আহে, পুতেকক বিহু শিকাই থকা নাই জানো? যা যা, তই ভিতৰত যা, বাইদেউ ভিতৰতে আছে, মই যাওঁগৈ। আইতা, ঐ আইতা, ল এয়া কিয়? পানী। কোনে খাব? তই? মোৰতো পিয়াহ লগা নাই। তইতো আমাৰ ঘৰলৈ মিঠা মিঠা পানী খাবলৈ আহে হ। আজি কিন্তু বেলেগ এটা কথাৰ কাৰণেহে আহিছো। বেলেগ কথা? চাদৰ আচৰ লাগি ধৰিব নালাগে, কি কথা আছে বেগেতে ক, ছাগলী বান্ধিব লাগে। মানে মোক তোৰ পৰা
মোৰ পৰা কি লাগে কবলৈ লাজে লাগিছে নহয় মোৰ মৰমখন খুজিবলৈ লাজ কথা এটা খুলি ক'ব নোৱাৰি তোৰ মৰম বিচাৰিহে যে ইয়ালৈ আহোঁ সেইটো বুজি নাপাওঁ ন মোৰ পৰা কি লাগে কওঁ আকৌ ধুতি কি ৰিহাৰ্চেলত পিন্ধিবলৈ লাগে হ'ব নেকি বাৰু কি দিলি ফল্ডিং ডুটি আরে সাদরের নিচিনাহে দেখুন দুখন আছে মাঝেদি সিলাই মারি দিবি হয়ে যাব ডুটি কোনে সিলাই দিব নালাগে থাকক মাইকী মান থাকক ডুটি বিচাৰি আহিলে ফল্ডিং ডুটিয়ে পাবি বুঝিলি পানী এগ্লাস খাবি মিঠা মিঠা নাখাও রিহার্সাল পাবগে লাগে দেখা নাই নেকি খালি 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 এইখন আমাৰ পুৰণি চুকি দেউতা এইখন সদায় বহে কাক খুটি কাটি দিলি ওৱে খোৱা কাঠ কাটিবলৈ কাৰোবাৰ পাৰ্মিশ্যন ল'ব লাগিব নেকি কিয় নালাগিব খৰচৰ কথা আছে বিনা খৰচত এইবোৰ কাম কৰিব পাৰি নেকি মইতো খৰচৰ কথা কৈছো নেকি বিনা খৰচত কৰি দিম ফি ফি কিহৰ কাৰণে মোৰ কামটো কৰি দিবৰ কাৰণে তোৰ কাম তোৰ বুবুৱে কোৱা নাই নেকি বিহু দলৰ নিৰ্বাচনৰ কাম কেতিয়াবাই শেষ এতিয়া পূৰ্ণ গতিত আখৰা চলি আছে মোক কিয় খবৰ দিয়া নহল তোৰ ল'ৰা যে বিহু নাচিব পাৰিব তেওঁ মই সপোনতো ভাবিব নোৱাৰো ভাবিব লাগিব সপোনক বাস্তৱ কৰিব লাগিব মই আখৰলৈ যাওঁ গুলি মাৰ তোৰ আখৰা মোৰ নিচিনা ক সঞ্জীৱ পৰা মিষ্টি চাহ অসমত নোলাব যা সোনকালে গৈ গজাল দেন জয় বিশ্বকৰ্মা কি এইবোৰৰ লগত লাগি থাকোঁতে এতিয়া মোৰ আখৰা দেৰি হৈ যাব সিফালে যদি পৰি ৰৈ আছে ছোৱালীজনী অকলে অকলে ৰৈ আছে যে কোনো অহা নাই নেকি বেয়া কথা হ'ল মই এতিয়া ছোৱালীজনীৰ ওচৰ চাপি গ'লে তাই মোক অভদ্ৰ বুলি নাভাবেতো এওঁটোকোন আজিহে দেখিছোঁ প্ৰথম নেকি বেছ ভদ্ৰজনী লাগিছে মই ইমান দিনে কাকো বুজাব নোৱাৰা কথাবোৰ এওঁ বুজিবনে আজি বৰ দেৰি হৈছে নহয়নে হয় ল'ৰাবোৰ আহোঁতেতো ইমান দেৰি কৰিব নালাগিছিল আপুনি আজি প্ৰথম আহিছে মইতো বিহু দলত আছোঁৱেই আখৰালৈহে অহা নাছিলোঁ ঘৰুৱা কথা আপোনাৰ কথা মই শুনি আছোঁ আজিহে ভালদৰে লগ পালোঁ আপুনি নয়ন কাকতি মই পৰি আপুনি ঢোল বজায় ঢোলো বজাওঁ গানো গাওঁ তেতিয়াহ'লে আজিহে নাচি ভাল লাগিব দেই কি যে কয় ভালদৰে নাজানোৱেই নহয় উস্তাদে প্ৰথমতে তেনেকেই কয় বলক না এই পুখুৰীটো পাৰতে অলপ বহোঁগৈ জানমণি এইটো কথা গম পালে কি বুলি ভাবিব তাইৰ ওচৰত মই কেনেকৈ মুখ খুলিম আপুনি কিবা ভাবি আছে বলক না আস্তে আস্তে মাচুন কুপকেইটা একেবাৰে বুকুতে মাৰ যেন লাগিছে বিশ্বকৰ্মা কৃপাত ইয়াৰ কাম শেষ জীৱনত আৰু অসহ হ'ব নোৱাৰে তেতিয়াহ'লে মই যাওঁ আখৰা পাবগৈ লাগে ক'ত যাওঁ টেষ্টিং কৰি যা মানুহ মাৰিবি নেকি এইবোৰ কি খাচিছ জইনটো অলপ গৰবৰ হৈ গ'ল এইবাৰ তই অলপ পেকিং গজাল আনি দিব লাগিব দেখা যাওক কি হয় জয় বিশ্বকৰ্মা আহক না
অলপ ওচৰলে আহকচোন। আপুনি কিন্তু এদিন মোৰ লগত আমাৰ ঘৰলৈ যাবই লাগিব। ঠিক আছে, যাম বাৰু। অলপ ইয়াতে বহো নেকি বাৰু? ইয়াত ইমান মুকলিত? অঁ, এই মুকলিত এনেকৈ ওচৰ আচৰকৈ বহিলেহে কিছু অক্সিজেন বেছিকৈ পোৱা যেন লাগিব। এ নালাগে, এনেকৈ ভাল লাগিছে। ঠিক আছে, কাম এটাকে কৰক নহ'লে। আপুনি বাৰু মোৰ ওচৰত বিহু এটা গাবলৈ লাজ কৰিব নেকি? হে, একেবাৰে ৰিহাৰ্চেলতে গাম দিয়ক। প্লিজ গাওক না। মাতিছা যদি যাবই লাগিব তোমালোকৰ ঘৰলৈ, বিচাৰিছা যদি নিবই লাগিব মৰমৰ বোজা কান্ধত লৈ, মাতিছা যদি যাবই লাগিব তোমার ঘর কেনে কই বিচারি পাম, ওলাবনে কি মোরে কপানর কাসা ধাম, ওলাবনে কি মোরে কপানর কাসা ধাম। হাসিসা যদি দিবই লাগিব মোকে মরণ খসাকো, ঠিকনা সুধি লবই লাগিব বাতর বাতর আগ, হাসিসা যদি দিবই লাগিব মোকে মরণ খসাকো, ঠিকনা সুধি লবই লাগিব। খসা পর কি জানি উজুতি খান, সুধিবনে কি মোকে কার ঘর লই বাজান, সুধিবনে কি মোকে কার ঘর লই বাজান। Bye.
মই যেন একেবাৰে হেলিকপ্টাৰ উপপাৰহে পৰিছো। তাৰ সলনি তহঁতে নিজৰ কাম কৰি থকা নাই কিয়? ৰিহাৰ্চেল হ'ল নাই হোৱা নহবতো সকলো মূল সাপি দি থাক। ইপিনে আঁতৰৰ পাছলৈ আনিছো বৰিকত ধৰ। নালাগে, একো নহয় দে, পৰিহঁতকো মাতি দিম। নামাতিবি কিয়? নামাতিবি হু, এইখন এইখন কথা পতা চলি আহক। যা সকলোকে কৈ দে আজিৰ পৰা আখৰা বন্ধ। কতে কাটিলো ছয় তিনি বেটা মই, ঐ লগাম বুলি ঘৰৰে কেচি। তুমি আছা খলত আছো মই কাম বনতো, ঐ ভোকে নাই কি পেটত। এই লোৱা টকা আগতে খুৱাই লোৱাচোন, মোৰ এইডাল বাটাম কাটিবলৈ কিমান পৰ লাগিছে হে। এই আজিকালি বিহু দলত লোৱা এটা সোমাবলৈ কিমান কষ্ট, সেইকাৰণেতো পুলিচৰ চাকৰিত ইমান হোৱা দোৱা। হেয়া অ, মই কি কৈ আছো তুমি শুনিছানে নাই? নতুনকৈ জগা ছাগলী পোৱালীজনীৰ শপত তোক লুহিনহঁতে এইটো ৰূপত পালে চিধাই কেঞ্চেল কৰিব। মোৰ চুৰি এখন পিন্ধা অভ্যাস কৰিছো, মই তোক কাবৌ কৰিছো। তুমি চিতবিতি মোৰা পৰ্বত কনাৰায়ণ, তুমি নাথ মই নাথ অন্ত, নাজানো হোৱা বাহন। জাননী, অই জাননী, কত আছ? মই ইয়াতে আছো। কি লাগে? ধুনাই থকা দেখা নাই? কুকুৰি কণা পানী গ্লাছ নিজে খাব নোৱাৰ? হে পানী নহয়, আছে যদি থামছ আপ, কোকাকোলা, এইবোৰ খোৱা। ভাল খবৰ এটা আছে। এনে একেবাৰে ভাল খবৰ বনিছে দেখা নাই আৰু। অই অই শুনচোন, অই তই বিশ্বাস নকৰ কিয়? কথাটো শুনিলে তই জাপ মাৰি দিবি। অৱশ্যে তাৰ কাৰণে ময়ো কম কষ্ট কৰিবলগীয়া হোৱা নাই। হয়নে? মোৰ কাৰণে কষ্ট কৰি কৰি দেহা একেবাৰে পানী পানী কৰি দিছ? সেয়া তাই মানে কথাটো বিশ্বাসেই কৰিব নোখোজে। ঠিক আছে, ক কি ভাল খবৰ আনিছ? মানে কথাটো কি জান, লুহিততে এইবাৰ বিহু দলত তোক নাচিবলৈ মাতিছে। কি? সঁচা, কাণত ধৰি কৈছো। নহব, নোৱাৰিম। আৰে, নোৱাৰাটো এটা নিৰ্দিষ্ট কাৰণ থাকিব লাগিব। একো কাৰণ নাই, এনেই নোৱাৰো। এইটো দলত বিহু মাৰিবলৈ বাহিৰৰ ছোৱালীও আহি ভিৰ কৰিছেহি। তই নাথাকিলে আন ছোৱালীৰ লগত বিহু গাবলৈ কিমান কষ্ট হয় তই ক'ত বুজি পাবি? নোৱাৰ যদি তাই, মোৰ কি আহে যায়? সেয়া তই খালি এটা কথাতে লাগি থাক,
মোৰ কথাবোৰ বুজি নাপাও। তোৰ কথা বুজিবলৈ কিটো আছে? তই আমাৰ ঘৰখনলৈ নাচাও কিয়? সৰুতে মা দেউতাকো হেৰুৱালো, আইতাৰ বুকুতে আমি দুটা যেনে তেনে মূৰ গুজি আছো। এতিয়া আচল দায়িত্ববোৰ এৰি বিহু নাচি ফুৰিলে মানুহে মোক কি বুলি ক'ব? সৰুৰে পৰা লৈ বুকুৰ মেটেকাৰ দৰে ক'ত কেনেকৈ উটি ভাঁহি ফুৰি, ক'ত কেনেকৈ খুন্দা খুন্দি খাইছো সেই কথা তয়ো জান, ময়ো জানো। তাৰ মাজতে তোৰ খোপাত এপাহ কপৌ ফুল থাকক, এইটো মোৰ কাৰণে এটা বৰ ডাঙৰ হেঁপাহো জানোনি। বুবু, জানমনিয়ে পাৰিম বুলি কৈছে। কি পাৰিব? বিহু নাচিব। সেইটো কথা কেতিয়া বাইদেউ কাণত হাত থাক সুধিলেই হয়নে? ইমান ওচৰত থাকিবলৈ তই কিবা ধান মানা মেচিন বুলি ভাবিছ নেকি? গুণ্ডা কৰবাৰ কি কৰি আছো? উঠ, সিফালে আখৰা আৰম্ভ হলেই চাগে। আগত উঠ, তেতিয়াহে চলাই ভাল লাগিব। মই বল বল, তাইতে দেখিলে মোৰ লাজ লাগিব। বল আকৌ। জীৱনত কিজানি এই প্ৰথমবাৰৰ বাবে এনেকৈ আনৰ চাইকেলত উঠি পাইছোঁ। কেনেকুৱা লাগিছে? সদায় কৰি থকা কামবোৰ বা ভাবি থকা কথাবোৰৰ কথা বাদ দে। কেতিয়াবা অকণমান সুখ, অকণমান ৰং বিচাৰিতো তই মোৰ চাইকেলত এনেদৰে উঠি ফুৰিব পাৰ। মইতো সদায় তেনেকুৱা ৰঙেই বিচাৰোঁ। কিয় জানো সেই ৰংবোৰ সদায় পাক খায়, গৰু ছাগলীৰ পঘাৰ দৰে হয়গৈ। জানো, মই কিন্তু তই চাইকেলৰ আগত থাকিলে চবেই বিচাৰি পাওঁ। ঐ, মোৰ ফালে আকৌ এবাৰ চাচোন। যা দুষ্ট। ও ৰাতি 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 দুভাগ ৰাতি সাৰ পালো সপোন দেখি, আছিলাহি তুমি মোৰে কাষতে আহি, আছিলাহি তুমি মোৰে কাষতে আহি। ৰাতি ৰাতি দুভাগ ৰাতি সাৰ পালো সপোন দেখি, আছিলাহি তুমি মোৰে কাষতে আহি, আছিলাহি তুমি মোৰে। বিপদে পালে মোক কয়লা হৰি, থাকিব নোৱাৰা হলো টোপনি টোপাহৰি, থাকিব নোৱাৰা হলো টোপনি টোপাহৰি।
পাহি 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 কপ পাহি বহাগত ফুলে আহি তাতো দেখো কিয় বাৰু তোমাৰে হাঁহি তাতো দেখো কিয় বাৰু তোমাৰে হাঁহি পাহি পাহি কপ পাহি বহাগত ফুলে আহি তাতো দেখো কিয় বাৰু তোমাৰে হাঁহি তাতো দেখো কিয় বাৰু তোমাৰে হাঁহি কি মৰমে খালে মোক কইলা হৰি বান্ধিব নোৱাৰা হলো মনে নলৈ বুজনি তাৰমানে মোৰ ল'ৰাটো তহঁতে স্বভাৱ চৰিত্ৰ সলনি হোৱাটো নিবিচাৰ হব দেখা যাব সময়ত মই চাই ল'ম দাইতি তইচোন গৰমে হৈ গলি ৰচোন তাক তই লৈ আহিবি মই কি কৰিব পাৰো চাওঁ জয় বিশ্বকৰ্মা আজি বহুত দেৰি কৰিছা দেখোন ৰিহাৰ্চেল আৰম্ভ কৰা আকৌ শুই দিয় কথা এটা হ'ল নহয় আজি দলত এজনী নতুন ছোৱালী অহাৰ কথা কোন জানমণি শইকীয়া বঢ়িয়া মই কোৱা নাছিলো আমাৰ দলত আৰু এজনী ছোৱালী লাগে বুলি তোমালোকেহে নুশুনা সেইবুলি তাই ইমান দেৰি কৰিব লাগেনে আজিৰ পৰা যদি তাই দেৰি কৰে কিমান ভাল নাছিলেও কিন্তু কথা বেয়া আছে কেনচেল ৰবাচোন ৰবা তাই কিয়ত আহিব বাইকত নে গাড়ীত আপুনি কিন্তু বহুত দেৰি কৰিলে দেই আপুনি নথকাত মই একদম বৰ হৈ গৈছিলো জানেনে
জানমনি তুমিও আহা বল মই আছো নহয় Oh,
জানমনিৰ নাছে পৰীৰ প্ৰতিভাখিনিক ঢাক পাই পেলাব নেকি? মই মাকজনীয়ে জীয়েকৰ এনে দুৰ্দশা কেনেকৈ সহ্য কৰি থাকো? কি কৰা যায় এতিয়া? মা, কি ভাবিছা? নাই, একো ভবা নাই। এওঁৰ নাম কি আছিল? জানমনি শইকীয়া। নতুনকৈ শিকিছা? কি কব বিচাৰিছে? এওঁৰ অকণমান জঠৰতা আছে, কষ্ট কৰিব লাগিব। মা, তুমি এইবোৰ কি কৈছা? জানমনিটো ভালেই নাচিছে, মোকহে কোনোবাই শিকাই দিয়া নিচিনা লাগিছে। গ্ৰেমেটিকেলি তোমাৰ নাচ শুদ্ধ, কাৰণ তোমাৰ স্পেচিয়েল ট্ৰেইনিং আছে। লোহিত, চা অকণমান এফালে হাঁচোন। আজি সন্ধিয়া আমাৰ ঘৰলৈ এপাক আহিবাচোন। আৰু এটা কথা, কাইলৈ ৰিহাৰ্চেললৈ সকলোকে ড্ৰেছ সহ আহিবলৈ ক'বা, ফাইনেল ৰিহাৰ্চেলৰ নিচিনা, কাৰণ বিহুত সাজ পাৰৰ কথাও আছে দিয়াচোন। আপুনি ঠিকে কৈছে খুৰীদেউ, মই কথাষাৰ ভাবিহে আছিলো। ঐ, তেতিয়াহ'লে কাইলৈ মুগা কাপোৰে ৰিহাৰ্চেল কৰা যাওঁ। কালি এওঁৰ মই দোকানলৈ গৈ তিনিযোৰ কাপোৰ কিনিয়েই পেলালো, তোমালোকৰ পচন্দ হয় নে নহয় চাই লোৱাচোন। মা, তোমাৰ এই শুৱালকুচি চিল্কাখন এতিয়া নুখুলিলে নহয়নে? এওঁলোকৰ পচন্দ হয় নে নহয় চাই লওক আকৌ, নে কি কোৱা? মুগাৰ কাপোৰ মইহে পিন্ধিম, এওঁলোকে নিপিন্ধে নহয়। একেলগে তিনিযোৰ মুগা কাপোৰ, গামোচাগে এযোৰা এযোৰা 10,000. এইযোৰ দেখোন তেনেই পুৰণা, কেনেকৈ পিন্ধিম? আৰুনো তোক মই কি দেখুৱাম? এইযোৰ কাপোৰ পিন্ধাই তোৰ মাৰক এইখন ঘৰলৈ বোৱাৰী কৰি আনিছিলোঁ। আজিকালি মুগা কাপোৰৰ সাজে এইযোৰ কাপোৰৰ লগত ফেৰ মাৰিব নোৱাৰে। আজি নিপিন্ধো নেকি? কিয়, কাপোৰ লৈ অনা নাই নেকি? আনিছো। তেতিয়াহ'লে নিপিন্ধাৰ কি কাৰণ থাকিব পাৰে? আৰু আজি যে ৱেইট ড্ৰেছ ফাইনেল ৰিহাৰ্চেল হ'ব, সেই কথাটোতো কালি সকলোকে জনাই দিছিলে। নহয়, মানে এইযোৰ কাপোৰেৰে হয়নে নহয় বা? চাওঁ, মই চাই দিওঁ। এইযোৰ কাপোৰতো মুগাৰ কাপোৰ বুলি লিখি দিলেও কোনেও বিশ্বাস নকৰিব। জানমনি, জানমনি শুনা,
চোন জামনি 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 শুনা চোন জামনি জামনি আমিহে পাটৰ কাপোৰ মুগা কাপোৰৰ গুণাগুণ জুখি বিহুক অপমান কৰিছো। মোৰ যথেষ্ট লাজ লাগিছে আইতা। বুবু, মই যদি বাপৰ বেটা হওঁ বাইদেউক এদিন কপাহী কাপোৰেৰে বিহু নচোৱাই হেৰিম। তুমি অকলে কলো যা পৰি, তুমি কৰা ভুলৰ প্ৰায়শ্চিত্ত বিচাৰি আহোঁতে অকণ পলম হ'ব পাৰে, চিন্তা নকৰিবা। তোমালোকৰ ঘৰলৈ আহিব নোৱাৰো নেকি? নহয়, মানে সেইবোৰ বাদ দিয়া। এতিয়া আচল কথাটো শুনা, অহা বহাগৰ 2 তাৰিখটো এটা বিশেষ শুভ দিন, তোমাৰ বিয়া। ঠিক নহয়, এটা নতুন দিনৰ আৰম্ভণি কৰাৰহে শুভ দিন। এই দিনটোৰ আৰম্ভণি কৰিম কেতিয়াও কৃত্ৰিমতাৰ প্ৰভাৱ নপৰা এটা বিহু দলৰ বিহু নাচেৰে। এইযোৰ লোৱা, আমাৰ পোছাকবোৰ একে হ'ব লাগিব নহয়। তুমি সঁচাকৈ ভাগ্যৱতী জানানে?
ভাগ্য মূৰত জেনিবা কামটো হল জয় বিশ্বকৰ্মা ঢোলটোলা একদম ফুটিং কৰি দিছো হেৰি নহয় ডিঙি চাফা কৰা ঔষধটো ল'লিনে নাই মই বিহু গাব নালাগে নহয় ছোৱালীবিলাকৰ গাৰ্জেন হৈয়ে যাম হে পৰি মাকৰ চিটটো খালী হ'ল দেখা নাই মই গ'লে ছোৱালীবিলাকে কাপোৰ সলাবলৈ বৰ সুবিধা পায় এই নহ'লে ল'ৰা মুখা কমটি হ'ব পায় আমি যাওঁতে যা বাইদেউ ভালকৈ নাচিবি কি খবৰ চিনি পাইছা নাই হে যে গাড়ী ঠেলিছিলা পাইছো পাইছো আপুনি আকৌ আহিল যে গাঁৱৰ বোকা পানীৰ লগতে এইটো আমাৰ সম্পৰ্ক তাৰ বাহিৰেতো আমাৰ গত্যন্তৰ নাই পিছে আহিছো জানো জানো ঐ থুৰিয়া তামোল খন কেলৈ নো নানিলা ও কেলৈ নো নানিলা ঐ ল চকুৰে চালো মই মুখলে নাচালা ঐ ঐ নিদিলা বিহু উৰা দি উৰিলা হাততে যে তুকা
দিয়া দেহ মন উতলা মন উৰু উৰু কৰে ও জন্মনি বহাগৰ বিহুতে ও মন চিঙিলিয়া দেহ মন উতলা মন উৰু উৰু কৰে ও জন্মনি বহাগৰ বিহুতে ও কোমল কুহি পাতে কোকো ফুলে বিহুতি কাদৰে অসমৰ সুখে কোনে তোমাক জন্মনি বুলি জানে কোমল কুহি পাতে কোকো ফুলে বিহুতি কাদৰে অসমৰ সুখে সপোন দুচকুতে সদায় জানমনি হৈ ৰোৱা